হে দোস্ত, আপোনালোকে যে এই ফোনটো ব্যৱহাৰ কৰে, এই ফোনটোত এটা চিষ্টেম আছে আপোনালোকে জানেনে, যাক কোৱা হয় এণ্ড্ৰইড অটো বুলি। বা যদি আপুনি আইফোন ব্যৱহাৰ কৰে, ৰ'ব দেখাই দিছোঁ, আপুনি আইফোনৰ ছেটিংতে পাব। খোলক আইফোনৰ ছেটিং, জেনেৰেল যাওক, এই তলত দেখিছেনে কাৰপ্লে, এই কাৰপ্লে, এই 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 মালটো কি, এই মালটো কি জানিবলৈ এল্টোখনৰ ভিতৰত যাব লাগিব, কাৰণ কাৰৰ বস্তু মানে এইটো। তো বলক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। এই কাৰখনৰ পৰাতো পিছলৈ বহুত ভিডিঅ' বনাম, ক'ৰবাত ক'ৰবাত গৈ। এইটো প্ৰথম ভিডিঅ' আৰু চাব, মানে এই যিটো ছিষ্টেম আছে ইনফোটেইনমেণ্ট ছিষ্টেম টাচস্ক্ৰীণৰ, এই ছিষ্টেমটোই এপল কাৰপ্লে আৰু এণ্ড্ৰইড অটো ছাপৰ্ট কৰে। এতিয়া বহুত কাৰতে এই ছিষ্টেমটো আছে, কিন্তু বহুতে নাজানে তাৰ চহী ব্যৱহাৰ কেনেকৈ কৰিব লাগে। বহুতে কি কৰে, ব্লুটুথেৰে মোবাইলটো কানেক্ট কৰি পেলাই গান শুনি থাকে, কিন্তু তাতকৈও বহুত বহুত কিবা কিবি কৰিব পাৰি। চাওক, মই এতিয়া চাবি দিম, দে অনু কৰিব লাগিব, ষ্টাৰ্ট চাৰ্ট হৈছে। এতিয়া এইটো আহি গ'ল ইয়াত। তো যদি আমি মোবাইলটোৰ লগত মানে এণ্ড্ৰইড অটো কানেক্ট কৰিব লগা হয়, ব্লুটুথেৰে নহ'ব, অনলি এডাল তাঁৰ, এই তাঁৰডাল যিডাল ইউ এছ বি তাঁৰ, এই তাঁৰডাল ইয়াত দিব লাগিব, দি পিনে আপোনাৰ মোবাইলটোৰ লগত কানেক্ট কৰি দিব লাগিব। এতিয়া চাব, কিছুমান মোবাইলত এণ্ড্ৰইড অটো এপটো ইনষ্টলে থাকে, মানে এইটো সেই আৰু ছিষ্টেম এপত থাকে, মোৰ এইটোত যেনেকৈ আছিল। কিন্তু কিছুমান মোবাইলত এণ্ড্ৰইড অটো নামৰ সেই এপটো প্লে ষ্ট'ৰৰ পৰা ডাউনলোড কৰিব লাগিব। তো আপুনি এনেকৈ লগাই দিলে ক'ত যায়, মানে এখন হাতেৰে কৰাত দিগদাৰ। অ'কে, এনেকৈ লগাই দিব, লগাই দিয়াৰ লগে লগে ইয়াত আহি যাব কাৰ এণ্ড্ৰইড অটো, দেখিছে দেখিছেনে, এতিয়া এণ্ড্ৰইড অটো ভালকৈ দেখাই দিছোঁ চাওক। ডিম্পু বৰুৱা ইজ কানেক্টেড ফৰ ফোন, এণ্ড্ৰইড অটো আহি গ'ল। তো এণ্ড্ৰইড অটো এনেকৈ দিয়াৰ লগে লগে গুগল মেপ আহি গ'ল, মানে এই ছিষ্টেমটোৰ কোনো নিজা জি পি এছ নাই, এই ছিষ্টেমটোৱে ইয়াৰ পৰা গোটেইখিনি লৈ ল'লে। গুগল মেপ হওক, তাৰপিছত যদি এইটো টিপি দিয়া যায় বহুত কিবা কিবি এপ, স্পটিফাই গান শুনিবৰ কাৰণে, কল কৰাৰ কাৰণে, তাৰপিছত এক্সিট কেলেণ্ডাৰ আহিব, কেলেণ্ডাৰ টিপি দিলে কেলেণ্ডাৰখন কেলেণ্ডাৰ আহি যাব। Sorry, I can't find anything on your calendar. Oh, কিবা যদি ৰিমাইণ্ডাৰ আছে এইবিলাক কৰিব, তাৰপিছত ছেটিং, ছেটিং আহিলে সেই ছেটিং আহিব, মানে মানে মোবাইলটোৰ কিছুমান এপ, যি এপ কাৰ চলালে প্ৰয়োজন, সেই এপবিলাক সকলো ইয়াত আহি যায়। আৰু ইয়াত গুগল এচিষ্টেণ্টেও কাম কৰে। এই যিটো ছুইচ দেখিছে দেখিছে, এই ছুইচটো যদি মই টিপি দিওঁ, ৰ'ব মই দেখাই আছোঁ, এই মেপ এনেকৈ অন হৈ আছে, এই ছুইচটো টিপি দি পেলাই টেক মি টু গুৱাহাটী, নেভিগেটিং টু গুৱাহাটী, দেখিছে, মানে এই ছুইচটোৱে বৰ্তমান গুগল এচিষ্টেণ্টৰ কাম কৰি আছে। এই ছুইচটোৱে, এইটো ভইচ কামান ছুইচ, ইয়াত মাইক আছে, মাইকটোৰ পৰা ই শুনিছে আৰু ছুইচটোৱে ভইচ এচিষ্টেণ্টৰ কাম কৰিছে। এতিয়া এই তাঁৰডাল যদি মই খুলি দিওঁ তেতিয়া নহ'ব, মানে ব্লুটুথেৰে গান চান বাজি থাকিব, কিন্তু গুগল মেপ হওক বা বাকী কিবা কিবি নাহিব, যিটো এণ্ড্ৰইড অটোৰ লগতহে সম্ভৱ। তো এতিয়া ছেইম ছিষ্টেমত আপোনালোকে আইফোনো ইউজ কৰিব পাৰে, এপল প্লে আছে, মই আইফোন ইউজ কৰি দেখাই দিছোঁ চাব। আইফোনত কোনো এপ ডাউনলোড কৰাৰ প্ৰয়োজন নাই, কাৰণ আইফোনত হৈয়ে থাকে। অ'কে, তো আহি যাব এপৰ কাৰপ্লে, আহি গ'ল ইয়াত আহি যাব, দেখিছে কাৰপ্লে আহি গ'ল, লগালগ এই এপল মেপ আহি গ'ল, দেখিছে। তাৰপিছত ইয়াত আপুনি কল কৰিব পাৰে, যাক কল কৰে মাদাৰ জিঅ' মিনময় কল কৰিব পাৰে। তাৰপিছত আপোনাৰ মেপ আছে আৰু ইয়াত যদি টিপি দিয়ে চিৰি অন হৈ যাব, কাৰণ গুগল এচিষ্টেণ্টটো নাথাকে আইফোনত, চিৰি চাব, কল ডিম্পু জিঅ', কলিং ডিম্পু জিঅ' মোবাইল, এপল কাৰপ্লে আৰু এণ্ড্ৰইড অটো যে কানেক্ট কৰাৰ পিছত মোবাইলৰ সকলোখিনি বস্তু ইয়াত গুচি যায়। এতিয়া বহুতৰ কাৰণে এই ছিষ্টেমবিলাক আছে, কিন্তু নাজানে মানে এইবিলাক কৰিব, জাষ্ট কি কৰে, ব্লুটুথেৰে গান চান বজাই থাকে আৰু। তো ব্লুটুথেৰে গান বজাব পাৰি, ব্লুটুথেৰেও কল কৰিব পাৰি, কিন্তু এইটো কৰিলে মেপ চেপ সকলো ইয়াত আহি যায়। বনালোঁ দে এটা আৰু নতুন কাৰ বুলি কিবা এটা ভাবি পিনে, এতিয়া চলাব নাজানোৱে, ৰ'ব শিকিবহে লাগিব। তো বাই বাই।